15 মাৰ্চত ৰাজ্যৰ ছবিঘৰলৈ আহি আছে দাদাগিৰি। দক্ষিণেটৰ বোলছবি একচনৰ দৰে এখন ফুল একচন চিনেমা এগৰাকী সম্ভাৱনাময় সুদৰ্শন অভিনেতা বলিষ্ঠ অভিনয়েৰে দাদাগিৰি। ডিম্বেশ্বৰ গগৈ পৰিচালনাৰে তথা প্ৰবীৰ ৰাজখোৱা, ৰাজীৱ গোস্বামী, গীতাৱলী ৰাজকুমাৰী, মুন্মী ফুকন, নিৰ্মলী বৰা, কৌৰৱী শৰ্মা, কিশোৰ বিধান, ডাক্তৰ প্ৰদ্যুৎ প্ৰতিম বৰুৱাকে ধৰি বহু কেইবাগৰাকী ন পুৰণি শিল্পীৰ সমাহাৰেৰে নিৰ্মাণ কৰা হৈছে বোলছবিখন। ডিম্বেশ্বৰ গগৈ কাহিনী চিত্ৰনাট্যৰ পৰিচালনাৰে প্ৰবীৰ ৰাজখোৱাৰ বলিষ্ঠ অভিনয়েৰে পি আৰ প্ৰডাকশ্যনৰ দাদাগিৰিক অসমৰ ৰাইজে নিশ্চয় আদৰি ল'ব বুলি আশা প্ৰকাশ কৰিছে। পি আৰ প্ৰডাকশ্যনৰ হৈ চৰাইদেউ বৰচৌকী খাৰঘৰীয়া দেওধাই গাঁৱৰ যুৱক তথা অভিনেতা প্ৰবীৰ ৰাজখোৱাই। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।